নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা উইলিয়াম শ্বেক্সপিয়াৰে ৰোমিও জুলিয়েটত কৈছিলে হোৱাট ইজ ইন নেম নামত কি আছে যদি গোলাপ ফুলৰ নামটো পৰিৱৰ্তন কৰি দিয়া হয় গোলাপ ফুলৰ গোন্ধ পৰিৱৰ্তন নহয় কিন্তু এয়া শ্বেক্সপিয়াৰৰ কথা কিন্তু এই কথা প্ৰযোজ্য নহয় ভাৰতবৰ্ষৰ স্থানসমূহৰ চহৰসমূহৰ নামৰ ক্ষেত্ৰত আৰু অতি সম্প্ৰতি খবৰটো হৈছে আলিগড় যি আলিগড় পশ্চিম উত্তৰ প্ৰদেশৰ এখন অতি গুৰুত্বপূৰ্ণ চহৰ যি আলিগড়ত আছে আলিগড় মুছলিম বিশ্ববিদ্যালয় আলিগড় মুছলিম ইউনিভাৰ্চিটি সেই আলিগড়ৰ আলিগড়ৰ নাম পৰিৱৰ্তন হ'বলৈ গৈ আছে আলিগড়ৰ ঠাইত হ'বগৈ হৰিগড় বিগত সময়ত উত্তৰ প্ৰদেশৰ বহু স্থানৰ বহু চহৰৰ নাম পৰিৱৰ্তন হৈছে বহুকেইটা ৰেল ষ্টেচনৰ নাম পৰিৱৰ্তন হৈছে আৰু ভাৰতবৰ্ষতো বিগত সময়ত বম্বেৰ পৰা মুম্বাই হ'ল মাদ্ৰাজৰ পৰা চেন্নাই হ'ল কিন্তু বিজেপি শাসনলৈ অহাৰ পিছত যিসমূহ নামৰ সৈতে মোগলৰ সম্পৰ্ক জড়িত হৈ আছে যিসমূহ নামৰ সৈতে ইছলাম ধৰ্ম জড়িত হৈ আছে সেই নামবোৰক বিভিন্ন সময়ত পৰিৱৰ্তন কৰা পৰিলক্ষিত হৈছে বিজেপিয়ে ক'ব খোজে এই নামবোৰ পৰিৱৰ্তন কৰি ভাৰতবৰ্ষৰ যি 4000 বছৰ পুৰণি ইতিহাস হিন্দুৰ ঐতিহ্য সেই ঐতিহ্য পুনৰ ঘূৰাই অনা হৈছে আৰু অতি সম্প্ৰতি ইয়াৰে এক এই যি উদ্দেশ্য এই উদ্দেশ্যৰ অংশবিশেষ হিচাপে আলিগড়ৰ নাম হৰিগড় কৰিব কৰাৰ এক পৰিকল্পনা হাতত লোৱা হৈছে আৰু এই পৰিকল্পনা হাতত লৈছে বা এই প্ৰস্তাৱ গৃহীত হৈছে আলিগড় মিউনিচিপালিটিত এক প্ৰকাৰ সৰ্বসন্মতিক্ৰমে এই প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে আলিগড় মিউনিচিপালিটিত আৰু এই প্ৰস্তাৱ প্ৰেৰণ কৰা হৈছে বিধানসভালৈ ৰাজ্য চৰকাৰলৈ আৰু ৰাজ্য চৰকাৰে যদি সেইটো মোহৰ মাৰে তেতিয়া আলিগড়ৰ নাম হ'বগৈ হৰিগড় আলিগড় মই কৈছোঁৱেই আলিগড় এখন উত্তৰ প্ৰদেশৰ পশ্চিম উত্তৰ প্ৰদেশৰ এখন অতি গুৰুত্বপূৰ্ণ চহৰ আৰু আলিগড়ৰ নামটো যে হৰিগড় কৰিব বিচৰা হৈছে আৰু মিউনিচিপালিটিখনত যে এক প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে সেই কথা সংবাদ মাধ্যমক জনাইছে আলিগড়ৰ মেয়ৰ প্ৰশান্ত সিংঘলে আৰু মিউনিচিপালিটিখন নগৰপালিকাখন বিজেপিৰ দখলত গতিকে বিজেপিয়ে যিহেতু বিভিন্ন স্থানৰ নাম সলনি কৰি আছে যিবোৰ স্থানৰ নামৰ সৈতে মোগলৰ সম্পৰ্ক আছে সেই স্থানবোৰৰ নাম সলনি কৰি গৈ আছে গতিকে এইবাৰ তালিকাত আলিগড়ৰ নামো অন্তৰ্ভুক্ত হৈছে তেওঁলোকে বিচাৰিছে আলিগড়ৰ নাম হৰিগড় কৰা হওক মই কৈছোঁ আলিগড় এখন গুৰুত্বপূৰ্ণ চহৰ যিখন চহৰত আছে আলিগড় মুছলিম ইউনিভাৰ্চিটি কিন্তু এই দাবী আলিগড়ৰ নাম পৰিৱৰ্তন কৰাৰ দাবী আজি নহয় 1980 চনতে বিশ্ব হিন্দু পৰিষদে আলিগড়ৰ নাম পৰিৱৰ্তন হোৱাটো বিচাৰিছিলে বিভিন্ন ঐতিহাসিক কথা আছে বিভিন্ন ঐতিহাসিক কাহিনী আছে আলিগড় নামটো কেনেকৈ হ'ল মধ্যযুগত এই স্থানৰ নাম কি আছিল ইত্যাদি এক দীঘলীয়া কাহিনী বুৰঞ্জীবিদে বিভিন্ন স্থানত বিভিন্ন কিতাপত বিভিন্ন প্ৰবন্ধত বহু কথা লিখি থৈ গৈছে আৰু যদি নাম সলনি কৰাৰ প্ৰসংগত উল্লেখ কৰোঁ নাম ভাৰতবৰ্ষত বিভিন্ন সময়ত বিভিন্ন চহৰৰ নাম পৰিৱৰ্তন হৈছে সেয়া নতুন কথা নহয় বিজেপি চৰকাৰ অহাৰ পিছত ফায়জাবাদ গৈ হ'লগৈ অযোধ্যা তাৰপিছত মোগলচৰাই ৰেলৱে ষ্টেচন হ'লগৈ পণ্ডিত দীনদয়াল উপাধ্যায় ৰেলৱে ষ্টেচন তাৰপিছত এলাহাবাদ হ'লগৈ প্ৰয়াগৰাজ তাৰপিছত বিভিন্ন সময়ত উত্তৰ প্ৰদেশতো দেখা গ'ল উত্তৰ প্ৰদেশতো নাম পৰিৱৰ্তন কৰা হ'ল মহাৰাষ্ট্ৰতো বিভিন্ন চহৰৰ নাম ঔৰংগাবাদৰ নাম পৰিৱৰ্তন কৰা হ'ল ওচামাবাদৰ নাম পৰিৱৰ্তন কৰা হ'ল অন্য নাম দিয়া হ'ল গতিকে তেনেধৰণৰ কাৰ্যসমূহ ভাৰতবৰ্ষত অতি সম্প্ৰতি চলি আছে আৰু বিগত সময়ত কলকাতা হ'লগৈ মাদ্ৰাজ চেন্নাই হ'লগৈ আৰু বম্বে মুম্বাই হ'লগৈ আৰু যদি আলিগড় মুছলিম ইউনিভাৰ্চিটিৰ কথা কওঁ এখন ভাৰতবৰ্ষৰ অন্যতম এখন পুৰণি এখন বিশ্ববিদ্যালয় ছাৰ ছৈয়দ আহমদ খানে 1875 চনত এই বিশ্ববিদ্যালয়খন মুকলি কৰিছিল বিশেষকৈ মুছলমান সম্প্ৰদায়ৰ লোকসকলে যাতে আধুনিক শিক্ষা গ্ৰহণ কৰিব পাৰে ইংৰাজৰ যি শিক্ষা পশ্চিমৰ যি শিক্ষা সেই শিক্ষা গ্ৰহণ কৰিব পাৰে এই উদ্দেশ্য হাতত ৰাখি ছাৰ ছৈয়দ আহমদ খানে এই কলেজখন মুকলি কৰিছিলে তেতিয়া নাম আছিল মোহাম্মদান এংলো অৰিয়েণ্টেল কলেজ পৰৱৰ্তী সময়ত 1920 চনত আলিগড় মুছলিম ইউনিভাৰ্চিটি হ'লগৈ এই বিশ্ববিদ্যালয়খনৰ এটা কেম্পাছ কেৰেলাত আছে এটা কেম্পাছ বিহাৰত আছে আৰু এটা কেম্পাছ পশ্চিমবংগত আছে এখন ভাৰতবৰ্ষত সকলোৰে পৰিচিত এখন বিশ্ববিদ্যালয় আৰু এই বিশ্ববিদ্যালয়খন আছে আলিগড়ত আৰু আলিগড়ৰ নাম কৰিব বিচৰা হৈছে হৰিগড় বুলি এতিয়া যদিহে ৰাজ্য চৰকাৰে মোহৰ লগায় আলিগড় হ'বগৈ হৰিগড় যিধৰণে ফায়জাবাদ অযোধ্যা হ'লগৈ বা এলাহাবাদ প্ৰয়াগৰাজ হ'লগৈ কিন্তু মধ্যযুগত এই স্থানৰ নাম এই স্থান বিভিন্ন সময়ত বিভিন্নজনে শাসন কৰিছে মোগলে শাসন কৰিছে মাৰাঠাই শাসন কৰিছে তুৰ্কীসকলে শাসন কৰিছে মধ্যযুগত বা প্ৰাচীন ভাৰতত এই স্থানৰ নাম আছিল কলি নামটো KOLI কলি নামটো মহাভাৰততো উল্লেখ আছে বা শ্ৰীকৃষ্ণৰ সৈতেও কলি নামটো জড়িত হৈ আছে বিভিন্ন প্ৰকাৰে মহাভাৰতত এই কথা স্পষ্টকৈ উল্লেখ আছে কিন্তু কালক্ৰমত
মধ্যযুগতে এই স্থানৰ নাম হলগৈ আলিগড় ব্ৰিটিছে উচ্চাৰণ কৰিছিল আলিগড় বুলি এ এল এল ৱাই জি এ আৰ এইচ বুলি আৰু বৰ্তমানে আমি এই স্থানক কওঁ আলিগড় বুলি দিল্লীৰ পৰা ৰেলৰে গলে তিনি ঘণ্টাৰ এক দূৰত্ব এই স্থানক এখন চহৰ এই চহৰখন গুৱাহাটীতকৈ এখন ডাঙৰ চহৰ গুৱাহাটীত বিশ বাইশ লাখ লোকে বসবাস কৰে এই চহৰখনত তিয়াল্লিছ লাখ লোকে বসবাস কৰে এই চহৰখন আৰু বহুকেইটা কাৰণত বিখ্যাত এই চহৰখনৰ পৰা বহুকেইজন প্ৰসিদ্ধ ব্যক্তি ওলাই গৈছে বা এই চহৰখনতে তেওঁলোকৰ জন্ম হৈছে বহুকেইজন সেই বিখ্যাত ব্যক্তিৰ এই চহৰখনৰ সৈতে সম্পৰ্ক থকাৰ যিখন তালিকা সেই তালিকাখন দীঘলীয়া সুনিধি চৌহানৰ নাম কওক আজিৰ তাৰিখৰ বা নাছিৰুদ্দিন শ্বাহু এই চহৰখনৰ নিবাসী বা সময়তেই তেওঁৰ জন্ম এই চহৰখনতে হৈছিল বা মৌলানা আব্দুল কালাম আজাদ বা অন্য জাকিৰ হুছেইন ইত্যাদি এই চহৰখনৰ জন্ম এই চহৰখনতে হৈছিল আৰু বিশেষকৈ শিক্ষাৰ ক্ষেত্ৰত এসময়তে চহৰখন যথেষ্ট আগবঢ়া আছিলে অতি সম্প্ৰতি ৰাজনীতিৰ সৈতেও চহৰখন জড়িত হৈ পৰিছে বহুকেইটা সাম্প্ৰদায়িক সংঘৰ্ষ এই চহৰখনতে পৰিলক্ষিত হৈছিল গতিকে এখন চহৰ যেতিয়া বিৱৰ্তনৰ ফলত এখন চহৰ আগবাঢ়ি আহে এখন চহৰ ইভল্ভ হয় আৰু এখন চহৰৰ সদায় নেতিবাচক আৰু ইতিবাচক ঘটনাবোৰ এখন চহৰৰ সৈতে জড়িত হৈ থাকে অৰ্থাৎ এটা স্থান এখন চহৰৰে পৰিপূৰ্ণ হয় বা পৰিপূৰ্ণতা লাভ কৰে সংঘৰ্ষ আৰু সমন্বয়ৰ মাজেদি আৰু আলিগড়ো ইয়াৰ পৰা ব্যতিক্ৰম নহয় আৰু সংঘৰ্ষৰ সমন্বয়ৰ মাজেদি আজিৰ আলিগড়ে যি আলিগড় দেখা পাইছোঁ আজিৰ ৰূপত আমি আলিগড়খন দেখা পাইছোঁ তলাৰ কাৰণেও বিখ্যাত আলিগড় তলা লিংক কোম্পানীৰ যি তলা সেই তলা আলিগড়তে প্ৰস্তুত কৰা হয় আলিগড়তে নিৰ্মাণ কৰা হয় 1870 চনৰ প্ৰায় লিংক নামৰ সেই জনপ্ৰিয় কোম্পানীটোৱে তলা নিৰ্মাণ কৰি আছে গতিকে আলিগড় তলাৰ কাৰণে বিখ্যাত বিশ্ববিদ্যালয়খনৰ কাৰণেও বিখ্যাত আৰু এতিয়া আলিগড়ৰ নগৰপালিকাই বিচাৰিছে সেই স্থানৰ নাম সেই চহৰখনৰ নাম হৰিগড় হওক যিগৰাকী মেয়ৰ প্ৰশান্ত সিংঘল তেওঁ কিন্তু হৰিগড় কিয় হ'ব লাগে তাৰ কাৰণ স্পষ্ট কৰা নাই কিন্তু তেওঁলোকে এক যিহেতু সৰ্বসন্মতিক্ৰমে এক প্ৰস্তাৱ গৃহীত কৰিছে সেই প্ৰস্তাৱ ৰাজ্য চৰকাৰলৈ প্ৰেৰণ কৰিছে এতিয়া ৰাজ্য চৰকাৰে সিদ্ধান্ত ল'ব আলিগড়ক হৰিগড় কৰা হয় নে নহয় যি নাম সলনি কৰাৰ তালিকা সেই তালিকাৰ নতুনকৈ অন্তৰ্ভুক্ত হৈছে এইখন চহৰ ৰাজ্য চৰকাৰে ইউ পিৰ ৰাজ্য চৰকাৰে যোগী আদিত্যনাথৰ চৰকাৰে কি সিদ্ধান্ত গ্ৰহণ কৰে লক্ষণীয় হ'ব কিন্তু তালিকাত আৰু এখন চহৰৰ নাম অন্তৰ্ভুক্ত হৈছে এইবাৰ হৈছে আলিগড় আলিগড়ক কৰিব বিচৰা হৈছে হৰিগড় এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে আপোনালোকক জনালোঁ এই বিশ্লেষণ মন্তব্য কৰি থাকিব আমাৰ সৈতে যদি সংযুক্ত হ'ব বিচাৰে আমাৰ ইউটিউব হেণ্ডেলৰ ফেচবুক পেজৰ যোগেদি সংযুক্ত হ'ব পাৰিব চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ